বঙালীৰ উৰুকা মানে সমূহীয়া মৎস্য শিকাৰ আগনিশাৰে পৰা আৰম্ভ হয় মাছ ধৰা পৰ্ব শনিবাৰে নিশাই হাতত জাল ললে কৃষিমন্ত্ৰী অতুল বৰাই বোকাখাটৰ পুখুৰীত ৰাইজৰ সৈতে মাছ ধৰাত ব্যস্ত হৈ পৰিল অতুল বৰা বাইশ বিঘা ভূমি সামৰি থকা বৃহৎকাৰ পুখুৰীত ৰৌ বাহু কুঁহি মিৰিকা চিতল আদি মাছ ধৰিলে বোকাখাটৰ বিধায়ক অতুল বৰাই ভাল লাগিলে সৰুকাললৈ মনত পৰিছে আৰু বহুত মাছ ইয়াত আমি চাৰি বস্তা মাছ ধৰিলোঁ আমাৰ স্থানীয় বন্ধু বান্ধৱসকল সকলোখিনি আছে খুব ভাল লাগিলে ৰৌ চিতল মিৰিকা শ'ল এই মাছবিলাক যথেষ্ট ডাঙৰ ডাঙৰ হৈছে ভাল লাগিলে মই বিহুৰ শুভেচ্ছা জনাইছোঁ আপোনালোকক আৰু আপোনালোকৰ জৰিয়তে সমূহ অসমবাসী ৰাইজলৈ ভোগালীৰ উলগ আৰু শুভেচ্ছা জনাইছোঁ ভোগালীৰ উৰুকাৰ পুৱাই জীপাল হৈ পৰিল ডিমৰিয়াৰ বমানী বিলৰ পাৰ ৰজাদিনীয়া পৰম্পৰা অক্ষুণ্ণ ৰাখি সমূহীয়া মৎস্য চিকাৰৰ বাবে বমানী বিলৰ পাৰত পুৱাই একত্ৰিত হ'ল ভিন্ন প্ৰান্তৰ লোক লালি লাঙৰ সুৰে সুৰে নাচি বাগি আনুষ্ঠানিকভাৱে পূজা অৰ্চনাৰ অন্তত আৰম্ভ হয় সমূহীয়া মৎস্য চিকাৰ পৰ্ব মোক ভাল লাগিছে ডিমৰিয়া অঞ্চলত আজি মন 65 বছৰ হৈ গ'ল মই বমনী বিল জালিহৰা মাছ পাৰি কিমান বুঢ়া বুঢ়ী গুচি গ'ল তাৰ কাৰণে বমনী বিলত মই আনন্দ কৰি বছৰে বছৰে মাৰিব পাং ৰাতিপুৱা আহিছোঁ বিহু মাৰিব মাছ পাই ভাল লাগিছে প্ৰত্যেক বছৰে আহোঁ মই আৰু এটা দুটা পাই থাকোঁ গোৱালপাৰাৰ বদাহপুৰৰ ৰাজহুৱা পুখুৰীটো পুৱাই নামিলে ৰাইজ একেলগে কৰিলে মৎস্য চিকাৰ পুৰুষ মহিলাৰ লগতে কণ কণ শিশুসকলে বদাহপুৰ সমূহীয়া পুখুৰীত হাতত জাকৈ খাৱৈ জাল লৈ ব্যস্ত হৈ পৰে মাছ ধৰাত সমূহীয়া পুখুৰীত পোৱা ৰৌ ভকুৱা মিৰিকা শিঙি মাগুৰ গৰৈ মুঠৰ ওপৰত বহু মাছ পালে গাঁৱৰ ৰাইজে আজি উৰুকাৰ দিনাখন আমি এইটো মাছটো মৰা হয় আৰু সকলোৱে অলপ অলপকৈ ভগাই লোৱা হয় গোটেইখিনি ৰাইজে আমি আৰু সেই মাছ গাঁওখনৰ সকলো পৰিয়ালে সমানে সমানে ভাগ কৰি লয় নুমলীগড়তো উৰুকাৰ দিনা লগে ভাগে এসাঁজ খাবলৈ অঞ্চলটোৰ লোকসকলে বৃহৎ পুখুৰী সিঁচি মাছ ধৰাত ব্যস্ত হৈ পৰিল পুৰণি বঙাইগাঁৱৰ পুখুৰীত আকৌ মাছ ধৰি ঠাইতে বিক্ৰী কৰা হৈছে বাক্সাৰ ভিন্ন প্ৰান্ততো দেখা গ'ল একেই পৰিৱেশ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট